হাই ফ্রেন্ডস নমস্কার সিফুং খুরে জেটালে স্বাগতম জানাইছো আকৌ এসো আপোনালোকৰ মাজলে অন্যটি নিউ ব্লগ লৈ সো খেখলে সবৰ খেখত চা জনাব না পঢ়িব যে আপোনালোকৰ কেনে লাগিল আজি যেটো ভিডিও আৰিছো আপোনাল আমাৰ মহিলাসকলৰ বাবে খুবেই বেছি প্ৰয়োজন ৰেড কার্পেট সেলন এণ্ড ট্ৰেনিং সেন্টাৰ লখৰা চাৰিআলিত খুলিছে আৰু এই ৰেড কার্পেট কাৰ হয় আপোনালোকে সকলোৱে জানে এয়া হৈছে মোনালিসা মোনালিসা খুব এগৰাকী জনপ্ৰিয় মেকআপ আৰ্টিষ্ট আৰু সকলোৱে জানে চিনা পৰিচিত মই এইখিনিতে দেখুৱাই দিওঁ আপোনালোকক লখৰা চাৰিআলিৰ পৰা আহিলে কোনফালেদি আহিব লাগে গোটেইখিনি এয়া দেখাই দিছোঁ ৰাস্তা চৌপাশে আৰু তাৰপিছত আপোনালোকে ইয়াতে বহুতখিনি সুবিধা পাব যিবোৰে ভঙাগড়ত যাব নোৱাৰে তেখেত মোনালিসাৰ ৰেড কাৰ্পেটত ইয়াতে আহিব পাৰিব বাকী মোক গ্ৰেণ্ড অপেনিং আছিলে ৰেড কাৰ্পেটৰ ট্ৰেইনিং চেলুনখন গতিকে মোকো মাতিছিলে ইনভাইট কৰাৰ বাবে মই আহিলোঁ বাকী ভিতৰখিনি আমি চাই লওঁ আহক আমাৰ চেলিব্ৰিটি মডেল সমাজসেৱিকা বিশিষ্ট সমাজসেৱিকা আৰু বিশিষ্ট বায়েক সকলোৰে ৰাজহুৱা বায়েক গতিকে এতিয়া ফিকা কাটিব ইমান ভাল লাগিছে ড্ৰেছটো মই অকণমান ভালকৈ দেখুৱাওঁ দেই মণিপুৰী ড্ৰেছ ৰিচেণ্ট মণিপুৰী এখন বিয়া হৈ গৈছে নহয় খুব জনপ্ৰিয় হৈছে বিয়াখন এইটো আমাৰ প্ৰাবিতা বা মেকআপ নকৰাকৈ ইমান ধুনীয়া দিছে ইয়াত মেকআপ ষ্টুডিঅ'ত আহিছো মেকআপ কৰি আহিম নেকি ইয়াতে মেকআপ কৰিম আমাৰ এইবোৰ কেমেৰামেন গাইজ খুৱাই দিব লাগিব ন ভনীয়েক যি গোটেই অসমীয়া জানিলে প্ৰাবিতা বাৰ ভনীয়েক বুলি মই সুমিয়া কি নোখোৱা নেকি কেক নোখোৱা সুমিয়া খোৱা নে নহয় ন মানে মোৰ ইমান ধুনীয়া এখন ফটো উঠাইছে মানে এই দাদাজনে দাদা চাই দিয়ক এক ছেকেণ্ড দাদা তুমি দেৱজিত ইমান ওখ মানুহ কেনেকে মানে দেৱজিত আৰু মই কোন হয় তেনেহলে দেৱজিতৰ কোন হয় অতি হয় নাজানো মই 91 আপুনি ঠিক আছে অফ কেমেৰা এতিয়া মোৰ দাদা দাদা কি কওক ইমান ধুনীয়া ফটো কেনেকে মাৰিব পাৰিছে তুমি মোক কাটি দিছা দেৱজিতক দেখুৱা আকৌ চামই ধৰো দিয়া মানে কথাটো হৈছে দেৱজিতে সঁচাই বহুত বেছি ধুনীয়া ফটো মাৰে আৰু দেৱজিতক মোৰ চিনাকি হৈছিলে ফাৰ্ষ্ট মই মায়াত যেতিয়া শ্বুট কৰিছিলো তেতিয়া দেৱজিত ফাৰ্ষ্ট চিনাকি হৈছিলে আমাৰ কৃষ্ণাই চিনাকি কৰি দিছিলে আৰু তেতিয়াৰ পৰা একদম দেৱজিতৰ লগত মই লম্ভি গলো আৰু মানে মই একদম সৰু সুৰা যিয়ে নহওক আৰু মই মানে যতে যাওঁ দেৱজিতক লগত লৈ যাওঁ আৰু দেৱজিতে সঁচাই বহুত বেছি ভাল ফটো মাৰে আৰু তাক ভিডিঅ' বহুত ধুনীয়া এডিটিং সি বহুত ধুনীয়াকে কৰে চৰি দিয়ে তাৰ কাম বহুত আপুনি যে কৈ থাকে বহুত কৈ থাকে তেখেতৰ নামটো কৈ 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 মোৰ কাণখনত ভৰাই ৰৈছে এইটো দেৱজিত যিটো এডিটিং ফিডিটিং যে কৈ থাকে বহুত ধুনীয়া কৰে আপুনি এখন আমাৰ আমাৰ ড্ৰেছ আৰু ভৰি জখনা যিহেতু মই ওলোৱা নাই মোৰ মানুহজন নাই কাৰণে এতিয়া মই বেক চাইডৰ পৰা প্ৰশ্ন কৰিছো অলপ নালাগে অলপ আপুনি কথা কব লাগিব অলপ আগত কলো যে নাৰীয়ে নাৰীৰ শত্ৰু কিন্তু আজি আপুনি প্ৰমাণ কৰিছে যে নাৰীয়ে নাৰীৰ শত্ৰু নহয় সুধু নগাঁৱৰ পৰা গুৱাহাটী আহিছে মোনালিসাক সহায় কৰিবৰ কাৰণে হয় নাই
আপুনি কক মনালিসার বিষয় অলপ আৰু মনালিসা ইমান এগৰাকী খৰু সোৱালী যেনে কৈছে ভিডিঅট খৰু সোৱালী এগৰাকী আজি ইমান কেটা কিন্তু কথাটো হৈছে যে হেতু এটা মানসিকতাৰ কথা নারী পুৰুষ বুলি কথা নাই এটা কথা সত্য যে নারীয়ে নারীৰ শত্ৰু হেতু স্কুলৰ লাইফত হওক বা এনেকে মানে মহিলা সমাজখনত দেখা পোৱা যায় আৰু তাৰ অলপ বেছি ধ্যান কথাটো বা প্ৰত্যেকটো বস্তুতে অকণ জেলাছ ফিল এটা দেখা যায় কিন্তু সেই ক্ষেত্ৰটো মই মুখ লৈ পেলাই কৈছো মই সেই জেগাটোৰ পৰা উদ্ধত বুলি মই নিজকে মানে গৌৰৱ কৰিবই পাৰোঁ কাৰণ মই এইটো নহয় যে মই নিজে আগুৱাই গৈ আছো মই ভাবো যে মই হাতত ধৰি যদি মোৰ লগতে আৰু দহজনকো আগুৱাই লৈ যাব পাৰো সেইটো মোৰ কাৰণে বেছি ভাল তাৰমানে আৰু পৃথিৱীখন পাৰ্মানেণ্ট নহয় প্ৰথম কথা আমি কোনোৱে ইয়াত পাৰ্মানেণ্ট নহয় আৰু অহংকাৰ বস্তুটো কেতিয়াও থাকিব নালাগে মানুহৰ আৰু মই ভাবো যে মোৰ কিবা অকণমান কণ্ট্ৰিবিউচনে মোৰ কিবা এটা কথাই বা মোৰ কিবা এটা কৰ্মই যদি কাৰোবাক ইনস্পায়াৰ কৰে কাৰোবাক যদি অকণ হেল্প কৰে সেইটো মানে ভগৱানে মোক আশীৰ্বাদ দিব বা আৰু সেইটোৰ পৰা মই মোৰ মানে মোৰ নিজৰহে লাভ মানে মোৰ পুণ্য হ'ব বা মই পৃথিৱীত আহিলো মই কিবা এটা ভাল কৰি যাব পাৰিলো কাৰোবাৰ কাৰণে কিন্তু মোৰ এটা নিজৰো মাইণ্ড ছেটিছফেকচন আৰু মনালিছাই তাইক মানে কি তোমাৰ থ্ৰুদিয়ে পাইছো কৈছো আগৰ পৰা আৰু তাই ভাল কাম কৰি আছে আৰু তাইক মই সদায় কৈ থাকো তাইৰ হাঁহিটো কম তাই মানে তাই কিন্তু ফূৰ্তি আছে ভিতৰত কিন্তু অকণমান কিবা এটা চিন্তাত থকা নিচিনা থাকে আজি আহি পাওঁতেও কৈছো কৈছো কিয় মোক মাতাই নাই হাঁহাই নাই কৈছো মোৰ বোলে লুকছটোৱে এনেকুৱা কিন্তু তাই মানে তাইৰ লুকছটো মই চেঞ্জ কৰি দিম মানে মই এইটো ভাবি লৈছো যে তাইৰ লুকছটো লুকছত হাঁহিটো মানে দেখিলে তাই ইমান ধুনীয়া কিন্তু তাই মানে কিবা এটা চিন্তাত থাকে মানে কিবা এটা যেন ভয় ভয় ভাৱ এটা অভাৰ ছিৰিয়াছ বহুত মানে অভাৰ ছিৰিয়াছ মানে আৰু ভগৱানে তাইক একচুৱেলি চকু মেলি চাইছে আৰু মই তাইক সদায় কওঁ যে তোমাৰ যদি কিবা এটা বেয়া হৈ আছে কিবা যদি নিগেটিভ হৈ আছে ভাবিবা যে সেইটো ভগৱানে পৰীক্ষা লৈ আছে আৰু যদি ভাল হৈ আছে জানিবানে ভগৱানে তোমাক সেইটো আশীৰ্বাদ দিছে আৰু তাই যিমানখিনি অগ্ৰগতি কৰিছে আৰু আগুৱাই যাওক ভাল পাইছো আৰু মই কৈ আছো যে নগাঁৱতে এটা ব্ৰাঞ্চ কৰা আৰু তাই আগত ভঙাগড়ত আছিলে ন মই যে আহিছিলো ভঙাগড়ৰ ব্ৰাঞ্চত মই গৈছো ফটোশ্বুট কৰিছিলো চাইছে সকলোৱে ফটো ভিডিঅ' চাইছে ৰিল চিল চাইছে খুব সুন্দৰ মেকআপ কৰে আৰু অকল মেকআপ বুলিয়ে নহয় তাই ইয়াতে কেইবাটাও ডিপাৰ্টমেণ্ট আছে নেইল এক্সটেনশ্যন আছে টেটু আছে তাৰপিছতে আইলেচেছ মানে অৰিজিনেল হেৰিটো পাৰ্মানেণ্ট আইলেচেছ তাই মই কালি ভিডিঅ' পাইছো অৱশ্যে ষ্টেটাছ আৰু মানে বিউটিখিনি বিউটি অকল বিউটিৰ ক্ষেত্ৰতে নহয় মানে কেইবাটাও বিভাগ আছে দেখুৱাম বাৰু ভিডিঅ'ত পাব আৰু আগুৱাই যাওক সেইটোৱে আশা কৰিছো আৰু ভাল হওক পজিটিভ হওক ভাল লাগিছে বহুত বেছি ভাল লাগিছে প্লাবিতা বা মানে মোক অকল মুখেৰে ভণ্টী বুলি কোৱা নাই কিন্তু দেই মুখেৰে কিছুমানে কয় ন অকল মুখেৰে কয় সেইটো নহয় কিন্তু প্লাবিতা বায়ে মোক যেতিয়া লগ পাইছে মোক ভনীয়েকৰ নিচিনা ট্ৰিট কৰিছে আৰু মই যেতিয়াই যি কওঁ যেতিয়াই যি হেল্প বিচাৰো কিবা দুখ থাকিলে কেতিয়াবা কিবা মানে মানে ছিৰিয়াছ হৈ থাকিলেও মই কেতিয়াবা প্লাবিতা বায়ে মানে ফোন কৰো বা মেছেজ কৰো ৰাতি 12টা বজাতো মেছেজ কৰো বা ৰিপ্লাই দিব জানে বায়ে মই যদি মোৰ ছিৰিয়াছ ছোৱালী কিবা এটা তাই মানে ৰিপ্লাই বিলাক যে মেছেজ বিলাক অকে হা এনেকুৱাতে শেষ হয় কাৰণে মই বহুত বেছি দীঘলীয়াকে তাই কথা নাপাতেও কিন্তু মানে তাই কিবা এটা সেইদিনাখন ফোন কৰিছে মই ষ্টেজত আছিলো নেকি মই কিবা এটা প্ৰগ্ৰেমত ষ্টেজত মানে মই তেতিয়া কাৰো ফোন ৰিচিভ কৰা নাই মনালিছাৰ যেতিয়া ফোনটো হৈছে মই কৈছিলো মনালিছা মই এনেকে ষ্টেজত আছো তাকে বহুত বেছি ভাল লাগিছে মানে মই কৈছো মোৰ লাইফত বহুত বেছি মানুহ নালাগে মাত্ৰ কেইটামান মানুহে লাগে যোনে মোক মটিভেশ্যন দি মোক মানে সত্যৰ পথে আগুৱাবৰ কাৰণে সদায় সহায় কৰে আৰু তাৰ কাৰণে মই জুৰিকো ধন্যবাদ বুলি কম কাৰণ জুৰিও মোৰ লগত মানে সদায় আছে বুলিয়ে কম কাৰণ তাই কিবা এটা মোৰ প্ৰব্লেম পালেই মানে যে মনালিছা এইটো হৈছে এইটো কৰা এইটো কৰা তাৰমানে সদায় মোৰ মোৰ ভালটো ভাবে মানে সেইটো কাৰণে আজিও বহুত বেছি ধন্যবাদ তাই আজি কাম আছে তথাপিও তাই আহিছে অনলি মোৰ কাৰণে সেইটো কাৰণে বহুত বেছি ধন্যবাদ আৰু প্লাবিতা বাকটো নকয়ে আৰু নগাঁৱৰ পৰা আহিছে অনলি মোৰ কাৰণে এবাৰতে কৈছে মনালিছা যাম তাৰমানে আহিছে সেইকাৰণে মোৰ এই মানুহগৰাকী বহুত বেছি ভাল লাগে ইমান বেছি ভাল লাগে ইমান বেছি মৰমৰ হয় দুইটাই তাতোকৈ বেছি মৰমৰ মোৰ মানুহজনৰ নিহাৰৰ সঁচাকে মোৰ মানুহজন আজি নাই তেওঁ কিন্তু মিছ কৰিছে নিহাৰে যা হওক তোমালোকে আহি লোৱা খেদিব বোলে ডিউটিৰ পৰা মোৰ লগত ৰখি থাকে যাই লোৱা তোমাক কৈছো গৈ লোৱা মোৰ লগত যদি ইউটিউব কৰি থাকে খেদিব মোৰ মানুহজন ডিউটিৰ পৰা সেইটো কাৰণে বহা একো নাই বহি পেলাই কোৱা এতিয়া কোৱা যে ইমান বেছি ধুনীয়া কিয় মানে দুইটাই আৰু ইমান বেছি বুজাবুজি কিয় মানে চুমি ইমান ধুনীয়া কেনেকে মানে
কেনেকে এইটো সিক্রেট আপুনি কব পাৰিব সুমি ইমান ধুনিয়া আপুনি কব পাৰিব সিক্রেটো তাই কিয় নিজে কৈ লব ইমান ধুনিয়া তো আৰু আপুনিও বহুত ধুনীয়া হয় আকৌ আহিছো আমাৰ বৰু ছোৱালী ওচৰলৈ মনালিছাৰ তুমি কি ষ্টাফ হৈ আছা মাথাটো কেনেকে সজাইছিলা আৰু মই লাষ্ট লোকেশ্যনটো আছিলে ৰূপনগৰত আৰু এইটো হল এইখিনি কি হয় লখৰা লখৰা ত' একদম আপোনালোকক লোকেশ্যন দি দিম ওচৰত যোন যোন আছে ৰূপনগৰলৈ যাব নালাগে আৰু ইয়ালৈ আহিলে হল ইয়াত বাবা কি কি আপুনি মেকআপ বিউটিচিয়ান নেইল এক্সটেনশ্যন টেটু আৰ্টিষ্ট আৰু আইলেছেছ আহি আছে ইমান ধুনীয়া হৈছে সুমি ইমান ধুনীয়াকে কথা কৈছে কালিৰ পিছত মানে মই মানে এটা ফ্লোট গৈ থাকো যদি ভাল নহয় তাৰপিছত কেনেকুৱা কিন্তু তুমি তোমাক গালি দিয়া বুলি কৈছে কিন্তু তুমি গালি দিয়া নাই মই কেমেৰাত আছো বুজাই দিছে গতিকে অকল মই ছাপোৰ্ট কৰিছো কিন্তু ইমান মৰম লগা তুমিজনী সঁচাকে ইমান ধুনীয়াকে কথাবোৰ কলা মানে আচলতে অকমান এনেই কিবা এটা হৈ যায় কেতিয়াবা ডাঙৰ বুলি একো নাই আমি ডাঙৰে বাৰু সেইকাৰণে আমি বা হব পাৰিছো ন গতিকে আৰু খুব মৰম লগা তুমি ভাল লাগিলে আৰু এনেকে গৈ থাকা ভয় খাব নালাগে তুমি বয়সত সৰু হলে কি হব আমাৰ অসমতকে চবতকে তুমি ডাঙৰ গতিকে তুমি সদায় সঁচাকে গতিকে সদায় ধুনীয়াকে গৈ থাকা এতিয়া ৰেড কাৰ্পেটৰ এগৰাকী জনপ্ৰিয় কিন্তু বহি লওক এগৰাকী জনপ্ৰিয় ভইচ যে ওলাই থাকে ৰেড কাৰ্পেটত যোনে লাইভ দি থাকে মনালিছাৰ লাইভত ৰেড কাৰ্পেটৰ ষ্টুডিঅ'ত কোন হয় এইগৰাকী হৈছে আমি চিনাকি কৰিম কি নাম কোৱা মোৰ নাম পূৰ্ণিমা বহুতে কৈ থাকে যে আপোনাৰ মাতটোহে শুনা পাওঁ কিন্তু আপোনাৰ ফেচ দেখাই আপোনালোকে সকলোৱে চিনেমা আৰু লগতে আমি মনালিছাৰ লগত কাম কৰি কেনেকুৱা লাগিছে বহুত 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 বেছিয়ে ভাল মই বেলেগত কাম কৰি পাইছো কিন্তু মেমৰ লগত কাম কৰি কিনে মই এনেকুৱা ফিল কৰা নাই মই কব পাৰিছো তাক হিচাপে কাম কৰো নিজৰ ঘৰৰ নিজৰ ফেমিলি তাৰো আমাৰ মণিপুৰী হয় যিহেতু আমাৰ নিজৰ অলপ মিলিয়ে যায় খুব ভালকে মানে মেমে বহুত ধুনীয়াকে মৰম দিলে সদায় বুজাই দিলে এইটো কৰিব সেইটো প্ৰতি আমি সদায় কৰিও যাম পূৰ্ণিমা ঘৰ কত মই বৰ্তমান আপোনাৰ গণেশগুৰি থাকো এনে মোৰ ঘৰ নগাঁও আচ্ছা ঠিক আছে পূৰ্ণিমা অ এইকাৰণে নাকি নগাঁও নগাঁও ফালৰ এইফালৰে হয় নগাঁও নগাঁও ফালৰ টানটো আছে কিন্তু ফাৰ্ষ্ট যেতিয়া মই ৰেড কাৰ্পেটত আহিছো তেতিয়া মই তাই বোলে মোক বহুত মানে বহুত মৰম কৰিছে বুলি কৈছো আৰু বহুত বেছি মৰম কৰিছে আৰু মানে চুলিখিনি যেতিয়া মোৰ হেৰি হৈ গৈছে তুমি স্পাৰ্ক হোৱা নাই মানে তাই অলপ ড্ৰেচিং লগাই অলপ মাছ মৰা দিছিলে খুব ধুনীয়াকে আচ্ছা সেইটো সময়তে আমি বহুত কথা পাতিছো আৰু একদম মনৰ ভাৱৰ আদান প্ৰদান আৰু তোমাৰ নামটো কোৱা ধুনীয়া ছোৱালীজনী লাভিতা বাৰ পিছফালে চবে তাইকো তাইক কৈছো কোৱা হিমাক্ষী কোৱা যে তোমাৰ কেনেকুৱা লাগিছে মনালিছাৰ লগত শিকি
শিকি আছা নে আগতে এটো কোৱা আ কৰি আছা কোৱা আমাৰ পৰা ইচ্ছা আছে মেমৰ লগত কাম কৰাব মেমৰ কাম কৰি মনা দিছাই গালি দিয়ে নেকি কিন্তু মেমক কিন্তু সবে ভয় কৰে কিন্তু মেম তেনেকুৱা নহয় থাকিলে গম পাব মেম বহুত মানে সবতে অঞ্চলৰ মানে খুব খোলা মন এনেকুৱা মানে বহুত ভাবে বহুত স্ট্ৰং হয় বহুত যদি হয় কিন্তু তেনেকুৱা নহয় ঠিক আছে কোৱা কি নাম তোমাৰ হা লিমি লিমি কোৱা কেনেকুৱা শিকি আছা নে ষ্টাফ হয় কেনেকুৱা লাগিছে মনালিছাৰ লগত কাম কৰে বহুত ভাল লাগিছে মেমৰ লগত কাম কৰিব মেমে কৈছে ন বহুতৰে আশা থাকে মেমে আমাক সেইটো চান্স দিছে তাৰ কাৰণে মেমক বহুত বহুত ধন্যবাদ ভাল লাগিছে মেমৰ লগত কাম কৰি ভৱিষ্যতে মেমৰ লগত এনেকৈ কাম কৰি ঠিক আছে লিমি থেংক ইউ আৰু এই এগৰাকী বা মোৰ নিজৰে বা কবলৈ কিয়নো আমি গৰু হয় দখনা দখনা কাৰণে নিজৰ কৈছো বা কি নাম কণিকা বা কওক কেনেকুৱা লাগিছে আপুনি ষ্টাফ হয় গতিকে কেনেকুৱা লাগিছে মনালিছাৰ লগত কাম কৰি কেনেকুৱা মনালিছা কেনেকুৱা থেংক ইউ কণিকা বা আপুনি মনালিছাৰ কম্পিউটাৰৰ সদস্য চাগে কি নাম আপোনাৰ ৰেশমা বা কওক ৰেশমিন থেংক ইউ থেংক ইউ